অসমতে চলিছে বিহুক আদৰাৰ প্ৰস্তুতি আৰু কোভিড সৃষ্ট পৰিৱেশ যেতিয়া হেক হ'ল তাৰ পিছৰ প্ৰায় সকলোৱে বিহুক আদৰিবলৈ এনে ধৰণে কৰ্মশালাত ব্যস্ত হৈছে যেহেতু সমগ্ৰ অসমতে এতিয়া ঢোল পেপা গগনাৰ মাত চলি আছে আৰু এনেকৈ খোৱাং চাৰিআলিত খোৱাং আঞ্চলিক ছাত্ৰ সন্থাই আজি এনেকৈ কৰ্মশালা এখন পাতি সৰু সৰু কণ মইনাহঁতক বিহু নৃত্য আৰু বিহু ঢোল লোকক বাদ্য সম্পৰ্কে তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰিছে। ইতিমধ্যে আমি দ্য নিউজ প্লাছৰ দৰ্শকসকলক এই খোৱাং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত খোৱাং চাৰিআলিত অনুষ্ঠিত হৈ থকা কৰ্মশালা এই দৃশ্য সকলো দ্য নিউজ প্লাছৰ দৰ্শকসকলক দেখুৱাইছোঁ। এনেধৰণে বিহুক আদৰাৰ প্ৰস্তুতি চলিছে অসমৰ প্ৰান্তে প্ৰান্তে। আমাৰ মাজত উপস্থিত আছে সদৌ অসম ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিৰ বিষয়ববীয়া ৰাহুল কোঁৱৰ। আমি ৰাহুল কোঁৱৰৰ পৰা তেওঁৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম। যিহেতু কোভিড সৃষ্ট পৰিৱেশৰ বাবে দুবছৰ ধৰি বিহু মুকলিকৈ পাতিব পৰা নহ'ল, এইবাৰ কি চাওক নিশ্চিতভাৱে আমাৰ যুৱক যুৱতীসকলে বা ছাত্ৰ ছাত্ৰীসকলে কোভিড সৃষ্ট পৰিৱেশৰ কাৰণে বিগত সময়ত তেওঁলোকে বিহু উদযাপন কৰিব নোৱাৰিলে। গতিকেলৈ আমি এইবাৰ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত খোৱাং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত খোৱাং সংগীত বিদ্যালয় আৰু খোৱাং চাৰিআলিবাসী ৰাইজৰ সহযোগত 10 দিনীয়া এটা কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আমাৰ লক্ষ্য এটাই, যাতে আমাৰ উঠি অহা যিসকল নৱপ্ৰজন্মৰ যিসকল যুৱক যুৱতী আছে সেইসকলে যাতে আমাৰ অসমীয়াৰ ঘাই সিপাতলৰ সৈতে যাতে চিনাকি হ'ব পাৰে তাৰ চিন্তা চৰ্চা কৰি আচলতে আমি 10 দিনীয়া আমি কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আৰু শেষৰ দিনা যি অন্তিম দিনা আমাৰ সামৰণি অনুষ্ঠান, এই সামৰণি অনুষ্ঠান আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজী বৰা ডাঙৰীয়াৰ লগতে অসমৰ কেইবাজনো জনপ্ৰিয় কণ্ঠশিল্পী ইয়াত অংশগ্ৰহণ কৰিব। আৰু ইয়াৰ লগে আমাৰ বৃহত্তৰ খোৱাং অঞ্চললৈ যিসকল ব্যক্তিয়ে বিগত সময়ত গৌৰৱ কঢ়িয়াই আনিছিলে বা বঁটা ইয়ালৈ কঢ়িয়াই আনিছিলে সেইসকলক আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা সম্বৰ্ধনা জনাম। গতিকে সকলো ৰাইজৰ সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। এই মুহূৰ্তত মই আপোনাক ধন্যবাদ জনাইছোঁ। আমাৰ মাজত এজন প্ৰশিক্ষক আছে, আমি তেওঁৰ লগতো তেওঁৰ অনুভৱ জানিম। যিহেতু তেওঁ প্ৰতি বছৰৰ দৰে এই বছৰো বিহু কৰ্মশালা পাতি আৰু ইয়াত প্ৰশিক্ষণ প্ৰদান কৰি আহিছে, কি ক'ব? আমি যিহেতু আপোনালোকে গম পাইছে খোৱাং আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত আৰু খোৱাং সংগীত বিদ্যালয়ৰ উদ্যোগত আমি বিহু কৰ্মশালা এখন আয়োজন কৰিছোঁ। যিহেতু আমি 2 বছৰ কৰোণা মহামাৰীৰ সমস্যাৰ কাৰণে আমি বিহু কৰ্মশালা হওক বা বিহু মেলাখন আমি আয়োজন কৰিব পৰা নাছিলোঁ। আৰু যিহেতু উঠি অহা প্ৰজন্মসকলক আমি এটা প্লেটফৰ্ম দিব বিচাৰোঁ আৰু তেওঁলোকৰ বিহু আমাৰ যেতিয়া জাতীয় আমাৰ প্ৰাণ, সেইকাৰণে তেওঁলোকক এটা আমি সুবিধা কৰিছোঁ যে উঠি অহা ভৱিষ্যতৰ ল'ৰা ছোৱালীখিনি এটা ভাল প্লেটফৰ্ম পায়। হয়, কোভিড পৰিস্থিতি ভাল হোৱাৰ লগে লগে অসমৰ প্ৰান্তে প্ৰান্তে চলিছে এতিয়া বিহুৰ সমীপৰে খোৱাঙত এতিয়া খোৱাং আঞ্চলিক ছাত্ৰ সন্থাই 10 দিনীয়া কাৰ্যসূচীৰে পাতিছে বিহু কৰ্ম।